Welcome back to my channel, Parashmita. So, vlog ki khobor kore hakor khobor nisoy bhal. Aro aji moi goyechu Dhubrir Mahamaya mandirot. Rati po itia 7:30 hol. Khoyto on hoy. Rati po 7:30 hol. Aro ami ite ulaisu papa jabo aji amar logot. To chali gok. Saki yate chalabo lagibo So guys, itia moi saki di asu aru bohut besi bandar aru ifale ketaman mandir ase aru aru mane bohut besi bandar bandar bhoyote moi ki korisu gome na pao. So guys, itia mai di ase saki aru eto bandar am mur phale sai rokhie ase itar bra kar mur hatot e khwa bostu khin dekhise aru eto main mandir aru baki khin ase aru he habdal sauk ki thuniya lagise no. কিন্তু হাবটোৰ ভিতৰত মন্দিৰ থকা বুলি কৈছিল কিন্তু মন্দিৰ নাই অকল এটা মূৰ্তি আছে আৰু এতিয়া 11টামান বাজিছে আৰু এতিয়াও মানুহ আহি আছে মানে বেছি মানুহ নাই আৰু তো সো গাইজ ইটো হ'ল বটগছ বানিয়ান ট্ৰি আৰু ইয়াতে কাপোৰবোৰ বান্ধি থৈছে সবে মানে মনত মানে জি হপুন আছে সব মানে এনে কৈ ফালে মিহা কৰিব লাগে বুলি ফালে বিশ্বাস কৰে আৰু আৰু মোক বান্দৰ খেদিলে গাইজ আমাৰ হৈ গ'ল হাৱা কৰা আৰু মাহিক বান্দৰ ধৰিছিলে আইঅ মা পৰিছে So guys, আমি যাব লাগে ভাইটিক কিয়া বান্ধি দি আছে ভাইটি আৰু গাৰ্গিক চাই থাকক শুন বাৰু আৰু মিটা খাব যাম ভুক লাগিছে বহুত 5 ঘণ্টা জৰ্ণি কৰিছো আৰু যোৱাৰ সময়ত বা কিমান সময় লাগে না জানো আৰু হেইটো বান্দৰ বহি আছে তাতে আৰু আমি দিলো আৰু আমাৰ তাতে জিছে ও মাই গড মেন ডাঙৰ বান্দৰ ও মাকটোয়ে হেয়াটো লৈ আহিছে পালিটো মন ভাল লাগে ন কি বহুত খেলে হেতু কাৰণে ভয় লাগে এইটো মা কয় ভয় নকৰে সো মাছ এংগ্ৰি হিজ ঐ এই চকলেট খাই আছে চ' গাইজ আমি এতিয়া ওলালো মন্দিৰৰ পৰা আৰু চাওকচোন ইমান ধুনীয়াকৈ গছবোৰ সেয়া গৈ থৈছে ৰুই থৈছে আৰু যিমান ডাঙৰ ডাঙৰ যি ধুনীয়া লাগিছে ন কিবা এটা আৰু এইখিনি হ'ল ধুবুৰী প্ৰথমবাৰ হৈছে বাৰু ধুবুৰী মই আৰু বাকী মাহঁত আহিছিলে বোলে আগতে আমি দুবাৰ প্ৰথমবাৰ দেখিছোঁ আৰু নাজানো কিমান দেৰি লাগে
আমি আকৌ খাব আকৌ মানে খাব সোমাইছোঁ ৰাতিপুৱাৰ পৰা বনাই একো নাই খোৱা লগতে মাইনাই বমিও কৰি আছে সোমাইছোঁ আৰু ভাত দুটো দুটো দালি আৰু মাটন আহি আছে বহুত টেষ্টি বনাইছে মই এইকেইদিন বহুত খাই আছো নাজানো আমি মাত্ৰ আহি পালোঁ আৰু বহুত বেছি টায়াৰ্ড লাগিছে মানে কাৰণ বাৰ ঘণ্টা চাগে মানে ঘণ্টা আৰু মোৰ যোৱাৰ মানে আৰু 5 ঘণ্টা লাগিছে আহাৰ মই নাজানো মই বনোৱা নাই আৰু কি ক'ম যে সেইটো মানে বহুত পুৰণা মন্দিৰতে মাহঁতে গৈছিল বোলে মহামায়া মন্দিৰত আমি যোৱা নাছিলোঁ বহুত বেছি বান্দৰ আছিলে কাৰণে বেছি দেৰি স্পেণ্ড কৰিব নোৱাৰিলোঁ আৰু দেৰিও হৈ গৈছিলে 1:30 মান হৈ গৈছিলে বাৰু কিন্তু মানে মানে জাম থাকিব বুলি পেলাই আমি ফাৰ্ষ্টতে গোৱালপাৰা হৈ গ'লোঁ তাৰপিছত আমি ইণ্টকো নলবাৰী হৈ আহিলোঁ নল মানে হাইৱে হৈ আহিলোঁ আৰু তো আপোনালোকে যদি কেতিয়াবা মহামায়া যায় তো আপোনালোকক কৈ দিছোঁ যে গোৱালপাৰা হৈ নাযাব বহুত সময় লাগিব তো মানে হাইৱে হৈ যাব নলবাৰী হৈ এনেকৈ যাব তেতিয়া মানে বেছিদিন নালাগে 3-3.5 hours লাগিব এনেকৈ কিন্তু ভাল লাগিছে যায় কাৰণ মানে এনেকুৱা ফেচিলিটি আছে যেনেকৈ আপুনি একদম মন্দিৰৰ ওচৰলৈকে লৈ যাব পাৰে গাড়ীখন তো আমি সেনেকৈয়ে গৈছিলোঁ মানে মন্দিৰ একদম ওচৰলৈকে আছোঁ তাতে 20 rupees লয় এণ্ট্ৰি ফিজ মানে যদি মানে একচুৱেলি 10 rupees লয় কিন্তু আমি দুটা আছিলোঁ যে সেইকাৰণে 20 rupees লৈছে তাৰপিছত এনেকৈ কিন্তু বহুত বান্দৰ বহুত বেছি বান্দৰ তো এইটো ভিডিঅ' মই ইয়াতে শেষ কৰোঁ আৰু ভিডিঅ' আহি থাকিব চ' মই হিন্দীত কম আৰু মানে একো কোৱাই নাই মেক্সিমাম তো এইটো ভিডিঅ' কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব নেক্সট ভিডিঅ'ৰ কাৰণে ৱেইট কৰক লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড কমেণ্ট টু মাই চেনেল পৰেশ মেহতা বাই বাই